এনএইচএমত ইটাচি ফাৰ্মাৰ স্বত্বাধিকাৰী ৰাজেন্দ্ৰ দেউৰাৰ একনায়কত্ববাদ। ভেজাল ঔষধ যোগানকাৰী ৰাজেন্দ্ৰ দেউৰাৰ কথাত উঠা বহা কৰে ৰাজ্যৰ স্বাস্থ্য বিভাগে। প্ৰসূতি নৱজাতকৰ জীৱন বন্ধকত থৈ ৰাজেন্দ্ৰ দেউৰাই এনএইচএমত যোগান ধৰিছিল বেক্টেৰিয়াযুক্ত ডিডিকিট। পিছে বেক্টেৰিয়াযুক্ত ডিডিকিট যোগানৰ তিনিমাহৰ পিছতো প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে ৰহস্যজনকভাৱে নীৰৱ এনএইচএমৰ মিছন সঞ্চালক আৰু কাৰ্যবাহী সঞ্চালক। এনএইচএমত ভেজাল ঔষধ যোগান ধৰা মোৰ পিছপিনে থকা এইটো হৈছে ইটাচি ফাৰ্মাৰ কাৰ্যালয়। ৰাজেন্দ্ৰ দেউৰাই এই কাৰ্যালয়ৰ পৰা ঔষধ যোগান ধৰে এনএইচএমত। ভেজাল ঔষধ যোগানৰ নামত ৰাজেন্দ্ৰ দেউৰাই এনএইচএমৰ পৰা সৰকাইছে কৌটি কৌটি টকা। হয়, শেহতীয়া চাৰিটা বিত্তীয় বৰ্ষত ৰাজ্যত প্ৰসূতিৰ প্ৰসৱৰ সময়ত প্ৰয়োজনীয় ডিডিকিট যোগান ধৰা এইটো ইটাচি ফাৰ্মাৰ কাৰ্যালয়। ইটাচি ফাৰ্মাৰ স্বত্বাধিকাৰী ৰাজেন্দ্ৰ দেউৰা। খ্ৰীষ্টান বস্তিৰ ৰাজেন্দ্ৰ দেউৰাৰ এই তিনিমহলীয়া বিলাসী কাৰ্যালয়ৰ পৰাই চলিছিল ভেজাল ঔষধ যোগান। এই ইটাচি ফাৰ্মাই এনএইচএমত যোগান ধৰিছিল ডিডিকিট। ডিডিকিট পৰীক্ষাত ওলাইছিল বেক্টেৰিয়াযুক্ত। গৰ্ভৱতী মহিলাক প্ৰসৱৰ সময়ত এই ডিডিকিট ব্যৱহাৰ কৰা হৈছিলে আৰু তাৰ পিছতো সন্দেহ কৰা হৈছে এই ডিডিকিট ব্যৱহাৰ কৰি বহু প্ৰসূতিৰ মৃত্যু ঘটিছে। আৰু এই আঁৰত থকা ব্যক্তিজনেই হৈছে ৰাজেন্দ্ৰ দেউৰা। আৰু এই সমগ্ৰ তথ্য বিচাৰি আমি উপস্থিত হৈছিলোঁ ৰাজেন্দ্ৰ দেউৰাৰ তেখেতৰ কাৰ্যালয়ত। কিন্তু সমগ্ৰ বিষয়ে এতিয়া গাব দিয়াৰ চেষ্টা বিষয়াৰ। চাৰিটা বছৰত এনএইচএমত ডিডিকিট যোগানৰ নামত দেউৰাই সৰকাইছিল 49,09,29,000 টকা। আৰু এই ইটাচি ফাৰ্মাৰ স্বত্বাধিকাৰী ৰাজেন্দ্ৰ দেউৰাই যোগান ধৰা ডিডিকিটত ওলাইছিল বেক্টেৰিয়া। এই ভয়ংকৰ তথ্য পোহৰলৈ অহাৰ তিনিমাহ পাৰ হ'ল। পিছে ভেজাল ঔষধ যোগানকাৰী ৰাজেন্দ্ৰ দেউৰাৰ বিৰুদ্ধে কোনো ব্যৱস্থাই গ্ৰহণ নকৰিলে এনএইচএমৰ মিছন সঞ্চালক আৰু কাৰ্যবাহী সঞ্চালকে। হাত সাৱতি বহি থাকিল স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। এনএইচএমৰ মিছন সঞ্চালক জে ভি সুব্ৰমণিয়ম, কাৰ্যবাহী সঞ্চালক অচ্যুত চন্দ্ৰ বৈশ্যই কিহৰভাৱে ৰাজেন্দ্ৰ দেউৰাৰ বিৰুদ্ধে নৰম স্থিতি গ্ৰহণ কৰিছে নে মন্ত্ৰীৰ ঘনিষ্ঠ হোৱাৰ সূত্ৰে স্বাস্থ্য বিভাগত ৰাজেন্দ্ৰ দেউৰাই অবাধে লুণ্ঠনৰাজৰ লাইচেন্স লাভ কৰিছে। অভিযোগ উঠিছে ৰাজ্যৰ লাখ লাখ প্ৰসূতিক বন্ধকত থৈ এনএইচএমত চলিছে কমিছন ৰাজ। যদি এই অভিযোগ সত্য, তেন্তে কিমান দিনলৈ চলিব এনে নিকৃষ্ট বেহা? যদি এই ভয়াৱহ কেলেংকাৰীত সঁচাকৈ এনএইচএমৰ মিছন সঞ্চালক জে ভি সুব্ৰমণিয়ম আৰু কাৰ্যবাহী সঞ্চালক অচ্যুত চন্দ্ৰ বৈশ্য জড়িত, তেন্তে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবনে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই? একেদৰে যদি এই ভয়ংকৰ কেলেংকাৰীত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাও জড়িত থকাৰ অভিযোগ সত্য হয়, তেন্তে দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীল চৰকাৰখনে ব্যৱস্থা গ্ৰহণ কৰিবনে? সেইটোৱেই হৈ পৰিছে এক জটিল প্ৰশ্ন। কেমেৰা পাৰ্চন নিত্য ডেকাৰ সৈতে বলেন ভট্টাচাৰ্য, নিউজ 18, অসম, নৰ্থ ইষ্ট।